নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিএড গাইড আসাম নামৰ এই চেনেলটিলৈ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ বিএডৰ ফাৰ্ষ্ট ইয়াৰৰ এক্সামৰ ৰুটিনখন। আৰু সকলোৱে গম পাইছেই চাগে, এক্সাম 3 তাৰিখৰ পৰা হ'ব, আগষ্টৰ 3 তাৰিখৰ পৰা। বেছিদিন নাই, কিন্তু বিএডৰ আমাৰ এনেকুৱা হয়েই যে আমি বহুত দেৰিকৈ মানে ষ্টাৰ্ট কৰোঁ, পঢ়া পাতি হওক বা যিয়ে নহওক। চ' বহুতে চাগে ৰুটিনৰ বিষয়ে এতিয়াও ভালকৈ গম পোৱা নাই। চ' এইখন হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট ইয়াৰৰ ৰুটিনখন। চ' টাইমটো দিয়া আছে 11টা বজাৰ পৰা 2টা বজালৈ এক্সাম হ'ব। আৰু ফাৰ্ষ্ট ডে 3 তাৰিখে, আগষ্টৰ 3 তাৰিখে শনিবাৰে পেপাৰ 1 আছে ডেভেলপমেণ্টেল চাইক'লজি। 6 তাৰিখে, 6 আগষ্টত মঙলবাৰে আছে কণ্টেম্পৰেৰী কনচাৰ্ণ এণ্ড ইছ্যুজ ইন ইণ্ডিয়ান এডুকেশ্যন ছেকেণ্ড পেপাৰ। আৰু তাৰপিছত 9 আগষ্টত শুক্ৰবাৰে টিচিং এপ্ৰ'চেছ এণ্ড ষ্ট্ৰেটেজিছ পেপাৰ 3খন আছে। 13 আগষ্ট তাৰিখে মঙলবাৰে লেংগুৱেজ এণ্ড কাৰিকুলাম ট্ৰানজেকশ্যন পেপাৰখন আছে, পেপাৰ 4। আৰু 16 তাৰিখে ফ্ৰাইডে ফাউণ্ডেশ্যন অফ এডুকেশ্যন পেপাৰ 5খন আছে। 19 আগষ্ট তাৰিখে সোমবাৰে টিচিং অফ আসামিজ বেংগলী, মানে যিখন মেথড পেপাৰ হয়, 6 নম্বৰ পেপাৰৰ, 6-1 পেপাৰৰ মেথড পেপাৰখন আছে। আপোনালোকে মানে যিখন ছিলেক্ট কৰিছে, আসামিজ হওক বা হিষ্ট্ৰী, হিন্দী, ইংলিছ যি ছাবজেক্ট ছিলেক্ট কৰিছে সেইখন থাকিব। আৰু লাষ্ট 22 আগষ্ট তাৰিখে বৃহস্পতিবাৰে 6 নম্বৰ পেপাৰৰ ছেকেণ্ডখন আছে, মেথড 2খন, টিচিং অফ ছ'চিয়েল ছায়েন্স, মেথমেটিক্স, জিঅ'গ্ৰাফি, সংস্কৃত। আপোনালোকে যিখন লৈছে মানে মেথড 2, সেইখন পেপাৰ থাকিব লাষ্টৰ দিনা। চ' এইখিনিয়ে আছিল ফাৰ্ষ্ট ইয়াৰৰ আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰুটিন। আৰু ফাৰ্ষ্ট ইয়াৰৰ পেপাৰবিলাকৰ প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনবিলাক ডিছকাছ কৰা ভিডিঅ' মই বনাইছোঁ। আপোনালোকক যদি কিবা হেল্প লাগে তেনেহ'লে ভিডিঅ'বিলাক চাব পাৰে। আৰু তাতে এনচাৰ, কুৱেশ্যন এনচাৰবিলাকো ডিছকাছ কৰিছোঁ। আপোনালোকে যদি এতিয়ালৈকে পঢ়া নাই তেনেহ'লে কুৱেশ্যন এনচাৰবিলাক ভিডিঅ'বিলাক চালেও মানে তাৰ আইডিয়াটো পাব আৰু নিজে বনাই লিখিব পাৰিব। চ' সেই ভিডিঅ'বিলাক চেক কৰিবলৈ নাপাহৰিব। ডেছক্ৰিপশ্যনত লিংকো দিয়া আছে আৰু তাৰ লগতে চেনেলটোও চেক কৰিব পাৰিব। ঠিক আছে, লগ পাম তেনেকুৱা মানে ষ্টাডি ৰিলেটেড ভিডিঅ'ত। আজিলৈ এইখিনিতে সামৰিছোঁ। থেংক ইউ ফৰ ৱাচিং, বাই বাই।